হৰি মোহনা তৈ ঘোষা কি যে গায় ঐ তাও খিতাও ঘুরে কি যে বায় ঐ হরি মোহনা তৈ ঘোষা কি যে গায় ঐ তাও খিতাও ঘুরে কি যে বায় ঐ সেই জৰিয়া মই হাততে হাঁচতি লৈ পথাৰলৈ যায় ঐ পাছে পাছে তাও ঐ হৰি ৰাম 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 হৰি মৃত্যুৰ পিছত ঘৰখনৰ সমগ্ৰ দায়িত্ব মোৰ মূৰতে পৰিছে মানস। হ'ব দে, মন মাৰি নাথাকিবি। হ'ব লাগে হ'বই, মন মাৰি নাথাকিবি। এইটো হয় কিন্তু সৰুতে মাও ঢুকাল আৰু এতিয়া দেউতা ঢুকাল অলপ সেই লাগে দেচোন এতিয়া ঘৰখনত ময়ে অকলে আৰু। মই এতিয়া যাওঁ দে। যাওঁতে আহি থাকিবি মাজে মাজে। দে হ'ব দে। ভাগিন তুমি যখন কি চলে যদি আর কেনেকৈ চলিবা আহাতে ঘৰলৈ যাওঁ বলা ঘৰলৈ যাওঁ আমি আহা কৰিম নালাগে ইয়াতে ইয়াতে বহা ভাগিন তুমি কেনে আছো তুমিতো জানাই দেউতা ঢুকোৱাৰ পিছত মোৰ চলিবলৈ কিমান অসুবিধা হৈছে মই কলেজলৈ যাওঁ আৰু কলেজৰ পৰা আহি দোকান দিওঁ তেনেকৈ চলি আছোঁ আৰু ভাগিনৰ চাগে বৰ কষ্ট হৈছে ন অলপতো কষ্ট কৰিবই লাগিব ভাগিন মই তেতিয়াহ'লে যাওঁ বহা মই চাহ বহাওঁ দিয়া নালাগে দিয়া মোৰ কাম আছে চাহ খাই যাব পাৰিলা নাখাওঁ দিয়া মোৰ বহুত কাম আছে বেলেগ দিনা আহিবা হ'ব দিয়া দিয়া কিবা কৈছোঁ তই যে আমাৰ লগত নেখাই ভাল পায় এই কিনো জিতি কৈ থাক এই মই সঁচাই কৈছোঁ হৈছে দে ভুল নহয় সঁচাকৈ কৈছোঁ আমাৰ নিচিনা দুখীয়া ল'ৰা আৰু তাই ভাল এনেও ভাল নাপায় সময় চব গম পাবি চাই ৰওঁ তোমাকে তুমি হহা দেখিলে হৃদয় নাচি উঠে ভাবো কথা তোমারে তুমি অহা দেখিলে গীত চোর প্রেমরে রুচি যাম কবিতা তোমার এই আজীবন কই যাম তোমাকে আজি চাগে নাহাৰ মনটো বৰ বেয়া লাগিছে হয়নে বল যাওঁ বল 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 ঘৰত আছনে কোননো স্নেহা স্নেহা নেকি সোমাই আহ
দে বহ তই শুনিছো কলেজলৈ যোৱা নাই কিয় মোৰ এই অলপ জ্বৰ গা চা অলপ বিষ। নেকি আজি কিন্তু মই তোৰ খবৰ ল'ব অহা নাই কোনোবা বেলেগে আহিছে স্নেহা তুমি এতিয়া অলপমান ভাল পালানে কিছু দিয়া অলপ আচলতে মই তোমাক এটা কথা ক'বহে আহিছিলোঁ কিবা কোৱাচোন কেনেকৈ কওঁ নাজানো তথাপিও কওঁ শুনা যেদিনাৰ পৰা তোমাক দেখিছিলোঁ সেইদিনাৰ পৰা তোমাৰ প্ৰেমত পৰিছিলোঁ প্লিজ মানা নকৰিবা কি কৈছা এয়া কেতিয়াও সম্ভৱ হ'ব নোৱাৰে মই তোমাক ভাল পালেও তোমাৰ দুটাই এয়া কেতিয়াও সহজ ভাবি ল'ব নোৱাৰে দেউতাক মই বুজাম দিয়া মই এতিয়া এটা কথাই জানো তুমি মোৰ আৰু মই তোমাৰ হয়তো লাজ কৰি গুচি গ'ল আমিও গৈ থাকোঁ গ'ল অমল যাওঁ দে আমিও হেল্ল' খুৰা কো আপোনাৰ ছোৱালী এজন ল'ৰাৰ লগত কথা পাতি থকা মই নিজ চকুৰে দেখিছোঁ এতিয়া তাইক কি কৰা যাব খুৰা কওকচোন হৈ ৰাজু তহঁতে এজন মাৰিব লাগে আমি দে একেবাৰে মৰিছকে নহয় হাত ধৰি ভাঙি এৰি দিবি বাছ হৈ যাব ই চেলা গমেই পোৱা নাই নহয় জুইৰ লগত চলাই থাকিলে কি হয় তাৰ সি নাজানে যে জুইত যিমানে চাপিব সিমানে উত্তাপ বাঢ়িব ঠিক আছে এতিয়া গম পাব মই কোন মোৰ ছোৱালীক ভাল পাব আহে ন ওয়া কি হ'ল বাৰু বল কৈ আছো তোৰ নাম অমল নেকি মোক কিয় মাৰিছ বছে আমাৰ অৰ্ডাৰ দিছে আমি মাৰিবই লাগিব ঐ বল ভগৱান মোৰ কি ভুল আছিল ভগৱান মোক কিয় মাৰিলে এনেকৈ সৰুতে ভগৱান মা ঢুকালে আৰু এতিয়া ঢুকা আৰু এনেকৈ মোক জিনিস মাৰি থৈ গ'ল হে ভগৱান মোৰ কি ভুল আছিল শুনাচোন তুমি মোক কিবা বেয়া পাইছা নেকি দিয়া তোমাক আৰু কি হয় কি হ'লে তুমি মোক কিয় নামাতা এনেই নামাতো দিয়া আজি আমাৰ কলেজৰ লাষ্ট দিন হয়তো আজিৰ পৰা তুমিও মোক দেখা নোপোৱা আৰু ময়ো তোমাক দেখা নাপাওঁ অ শুনা মই কেতিয়াও তোমাক পাহৰিব নোৱাৰো মোৰ প্ৰিয় চাই ৰওঁ তোমাকে তুমি হহা দেখিলে হৃদয় নাচি উঠে নীলকে নীলকে ভাবো কথা তোমাৰে তুমি অহা